Bohamro, Tetelihora Gampon Satter, Bizepi, Jono Homporco, Kajahusi, Tetelihora Potti to Porialor, Gregorego, Jono Homporco, Kajahusi, Grohan Gore, Practon, Hanford, Rajan Guhae, Bigot of Trisbos or Tribita, Quitoka, Practon, Mukamati, Profil of Marmontor, Homosti, Bohampro, Eva Bizepi, Dole, Bissarise, Pratito, Practon, Hanford, Rajan Guhae, Riki Bazanu, Neta, Bissarise, Bohampur, Homosti, Pratico. এই কার্যক্রমৰ মাধ্যমেৰে আমাৰ আদৰণীয় প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেওঁ কাৰ্যকালত দেশমাতৃৰ কাৰণে কি কাম কৰিলে তাৰ এটা সমূহ আভাস দি পেলাই এখন চিঠি মোদী ডাঙৰীয়াই দিছে আৰু এখন চিঠি সৰ্বানন্দ খুনৱাল ডাঙৰীয়াই তেওঁৰ কাৰ্যকালত তেওঁ অসম মাতৃৰ কাৰণে কি কৰিলে তাৰো এটা আভাস দিছে আৰু আগন্তুক দিনবিলাকত আৰু কি কাম কৰিব তাৰো এটা সমূহ আভাস দি দুখন চিঠি আমার হাতত দিছে এই দুইখন চিঠি আমি জনসম্পর্ক মাধ্যমে